নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ ঘৰ স্ক্ৰিনত দেখিছে এইখন এখন ডাটাবেস যিখন ডাটাবেস সম্পূৰ্ণ কাৰেক্ট হৈ আছে মানে এখন ফাইনেল ডাটাবেস যিখন ডাটাবেস অলৰেডি ক্যালকুলেশন কৰি উলিয়াই থোৱা আছে বাট মই এখন দেখাইছো এই ইয়াত দেখিছে ইয়াত ইনিশিয়াল ৰিডিংটো নাই যেটো এইটো নাম্বাৰ সি কলমত থকা যেটো ইনিশিয়াল ৰিডিং হয় সেই ইনিশিয়াল ৰিডিংটো নাই ইয়াত এইখন সিটত উলিয়াই থোৱা আছে দেখিছে ইনিশিয়াল ৰিডিংটো উলিয়াই থোৱা আছে বাট মই ডিসেম্বৰ এইখন এইটো ডাটাবেসত চাইছো ইনিশিয়াল ৰিডিংটো নাই Then January jodi jao yat final reading to nai aru February jodi jao yat difference reading to nai ami ekhini kenekoi calculation korim oti simple bahut simple ot ami calculation kori just etai calculate korim yat okol etai calculate korim baki kita automatic nije nije ahi jabo nije mane pura speedily hobo mane ami nije etai calculation kori dibo lage baki kita automatic ahi jabo thik ase kenekoi koribo parim Google Sheet to koribo pare ba Xcel to koribo pare ba LibreOffice as jodi ase apunar osot tar osot to koribo pare mane ami Excel sheet ot kenekoi calculation korim amar jodi osot database ase he database ot ami kenekoi calculation kori yar mane jitu value hoy he value to uliya parim enuka dhoroner database dhorilok ekhon dukan ase ekhon dukanat bahut dhoroner database ase teolok monthly project report uliya dhorilok project report noy teolok monthly sale report uliya dibo lage ba teolokor monthly stock report uliya dibo lage ei dore teolokor bahut dangor database thake ei data bilak ki hoy আমি যদি ডাটা বিলাক ঠিক কৰি দিও ডাটা বিলাক কাৰেকচন কৰি দিও তেতিয়া হলে তেওঁলোকে আমাক পে কৰে এতিয়া বহুত উচৰত আমাৰ ঘৰৰ উচৰতে বা মোৰ জেগাতে আছে বা মোৰ টাউনতে বা আপোনালোকৰ উচৰ টাউনতে এনেকুৱা দোকান কিছুমান আছে বা এনেকুৱা ধৰণৰ কিছুমান প্ৰাইভেট সেক্টৰ আছে যিবিলাক সেক্টৰৰ ওচৰত বহুত ডাটাবেস আছে মানুহৰ এড্ৰেছও হ'ব পাৰে হেবিলাক মানুহৰ এড্ৰেছৰ ডাটাবেসও হ'ব পাৰে ফোন নাম্বাৰ ডাটাবেসও হ'ব পাৰে বা এনেকুৱা ৰিডিংৰ ডাটাবেসও হ'ব পাৰে বা অন্য ধৰণৰ ডাটাবেসও হ'ব পাৰে যিটো আমি ৰিপৰ্ট উলিয়াই দিব লাগে কাৰণ যেহেতু যেতিয়া আমি ইয়াৰ ক্যালকুলেশন কৰিব যাম এই দুটাৰ ক্যালকুলেশন ভ্যালু উলিয়াব যাম মানে ডিফাৰেন্স এটো হল মৰ্নিং লোৱা ৰিপৰ্ট আৰু এটো হল ইভিনিং লোৱা ৰিপৰ্ট এতিয়া এই দুটা ৰিপৰ্টৰ মাজত ডিফাৰেন্স কিমান হল ইয়াৰ আছে ঠিক আছে এই ডিফাৰেন্স ৰিপৰ্টটো আমি উলিয়াব লাগে যদি এইটো ক্যালকুলেশন কৰি যাম আমাৰ বহুত হ'ব ঠিক আছে এইবিলাকৰ কাৰণে বহুত পে কৰে চাব আপুনি যেতিয়া এইটো ট্ৰিক জানিব আপুনিও ইনকাম কৰিব পাৰিব এইটো ট্ৰিক এপ্লাই কৰি ঠিক আছে এইটো ট্ৰিক এপ্লাই কৰি আপুনিও ইনকাম কৰিব পাৰিব মোকো এখন শীট দিছে ইয়াত বহুত ধৰণৰ শীট আছে বহুত কিখন শীট আছে এই নৱেম্বৰ 2022 ৰ পৰা আছে এতিয়া 24 জুলাই লৈকে এই গুটেইখন শীট আছে মই এইটো ভিডিও বনাই দিছো জাস্ট আপোনালোকক দেখাবলে জাস্ট কি ধৰণে আমি এখন শীটৰ ক্যালকুলেশন কৰি বেলেগৰ কাৰণে কৰি আমি এটা ধুনিয়া ইনকাম জেনাৰেট কৰিব আৰু ঠিক আছে ভিডিওটো সম্পূৰ্ণভাৱে চাব আৰু ভিডিওটো স্টেপ বাই স্টেপ ফলো কৰিব যাতে ভিডিওটো আপোনালোকৰ কোনো ধৰণে মিছ নকৰে আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব ভিডিওটো ভাল লাগিলে লাইক কৰিব আৰু আপোনাৰ বন্ধুজনলৈ শেয়াৰ কৰি দিব যাতে তেওঁ এই ট্ৰিকটোৰ কথা গম পায় সেই ডাটাবেসৰ ৰিপৰ্টটো যদি ঠিক কৰি দিয়ে তেওঁ এটা ধুনিয়া ইনকাম জেনাৰেট কৰিব পাৰিব ঠিক আছে এতিয়া কি হল মোৰ ওচৰত আছে মই আগৰ এখন শীট দেখাইছো চাক এখন শীট হল এটো এটা ডাটাবেস ইয়াত এটা সিৰিয়েল নম্বৰ আছে মানে ডেটটো আছে ইয়াত এটো সিৰিয়েল নম্বৰ এটো হল ডেট এই কলমটো হল ডেট আৰু এটো হল ইনিশিয়াল ৰিডিং এটো হল ফাইনেল ৰিডিং আৰু এটো হল ডিফাৰেন্স ৰিডিং মানে এটো মৰ্নিং 4টা বজাৰ লোৱা ৰিপৰ্ট হয় আৰু এটো সন্ধিয়া 4টা বজাৰ লোৱা ৰিপৰ্ট হয় আৰু এটো হল ডিফাৰেন্স মানে এই দুটা ডিফাৰেন্স কিমান যেতিয়া আমি এই দুটা ক্যালকুলেশন কৰিব যাম ই বহুত টাইম লব মানে 30টা ক্যালকুলেশন কৰিলে এখন শীটতে আমাক 1-2 ঘন্টা সময় লৈ লব এখনত দেখিছে এখন ঠিক কৰি থোৱা আছে এতিয়া ইয়াত নাই ইয়াত আমি উলিয়াব লাগে ইনিশিয়াল ৰিডিংটো ঠিক আছে ইনিশিয়াল ৰিডিংটো আমি কেনেকৈ উলিয়াম ইনিশিয়াল ৰিডিংটো এতিয়া উলিয়াবলৈ আমি কি কৰিম আমাৰ ফাইনেল ৰিডিংৰ পৰা ডিফাৰেন্স ৰিডিংটো যদি মাইনাস কৰি দিও আমাৰ ইনিশিয়াল ৰিডিংটো ওলাব ঠিক আছে এতিয়া আমি কি কৰিব লাগিব ইয়াত এটা কোড এপ্লাই কৰিম মানে এটা ট্ৰিক এপ্লাই কৰিম যিটো ট্ৰিক কৰিবলৈ আমি কি কৰিব লাগিব ইয়াত দিছে এটা ব্ল্যাঙ্ক আছে এই ব্ল্যাঙ্ক ৰো হয় এটো ব্ল্যাঙ্ক সেল বুলি কৈছো মই ধৰিলক এটো ব্ল্যাঙ্ক সেল এই ব্ল্যাঙ্ক সেলত ক্লিক কৰিলো ক্লিক কৰাৰ পাছত কি কৰিলো আমি কিৱৰ্ডত ইকুৱেল কৰিলো ইকুৱেল কৰাৰ পাছত আমি এতিয়া কি কৰিব লাগিব আমাৰ যেটো ফাইনেল ৰো ধৰিলক ইয়াত সিলেক্ট কৰিলো সিলেক্ট কৰাৰ পাছত আমি জাস্ট মাইনাস কৰিলো মাইনাস কৰাৰ পাছত যেটো আমাৰ ডিফাৰেন্স ৰিডিং আছে এই ডিফাৰেন্স ৰিডিংটো টিক কৰিলো দেখিছে ইয়াত আহি গৈছে ধুনিয়াকে দেন আমি এন্টাৰ কৰি দিলো ইয়াৰ ৰিপৰ্টটো আহি গল দেখিছে ইমান হল যেটো মৰ্নিং লোৱা ৰিপৰ্টটো মৰ্নিং যেটো ৰিপৰ্ট লৈছিলে সেই ৰিপৰ্টটো এইটো ঠিক আছে এতিয়া কি কৰিম আমি কি কৰিলো ইকুৱেল কৰাৰ পাছত আমি যেটো ফাইনেল ৰিডিং সিলেক্ট কৰিলো ফাইনেল ৰিডিং দেন আমি মাইনাস কৰিলো দেন আমি ডিফাৰেন্স ৰিডিংটো সিলেক্ট কৰি এন্টাৰ কৰি দিলো এতিয়া কি কৰিম বাকি বিলাক কৰিবলৈ জাস্ট এটো সিলেক্ট কৰি তলত ওকে সৰি ইয়াত যেটো প্লাস আইকন আছে সেই প্লাস আইকনটো ড্ৰেগ কৰি আমি জাস্ট তললৈকে লৈ আহিম এৰি দিম জাস্ট এটো সম্পূৰ্ণখিনি ওলাই গল দেখিছে ইমান ইজি পদ্ধতি হয় এটো দেন আমি বাকি কিটা ওচৰলৈ যাও জানুৱাৰী ইয়াত জানুৱাৰী মাহত কি আছে ফাইনেল ৰিডিংটো নাই ডিফাৰেন্স ৰিডিংটো লোৱা আছে
আৰু ইনিশিয়াল ৰিডিংটো লোৱা আছে এইজন এজন কেয়াৰটেকাৰৰ কাম হয় এজন কেয়াৰটেকাৰ যি ধৰণৰ এইখন ডাটাবেস হয় তেওঁ এইটো জাস্ট এন্ট্ৰি কৰে এন্ট্ৰি কৰাৰ পাছত কিছুমান এন্ট্ৰি কৰিবলৈ থাকি যায় এইখিনি এন্ট্ৰি ঠিক কৰি দিব লাগে ঠিক আছে সেইটো কাৰণে মোক পে কৰিছে মই এইটো ট্ৰিক আপোনালোকৰ আগতো দেখাই দিছো যাতে আপোনালোকে ইন ফিউচাৰ এপ্লাই কৰিব পাৰে এটা কি কৰিম আমি ইয়াত ফাইনাল ৰিডিংটো উলিয়াবলৈ আমি কি কৰিম আমি জাস্ট এইটো একে পদ্ধতি হয় জাস্ট ইকুৱেল কৰিম ইকুৱেল কৰাৰ পাছত আমাৰ ইনিশিয়াল ৰিডিংটো সিলেক্ট কৰিম ফাৰ্স্ট ৰটো হল ইনিশিয়াল ৰিডিং দেন আমাৰ প্লাস কৰিম আমি ইয়াত যেহেতু আমাৰ ফাইনাল ৰিডিংটো ওলাব লাগে প্লাস কৰাৰ পাছত ডিফাৰেন্স ৰিডিংটো সিলেক্ট কৰিম জাস্ট এন্টাৰ কৰিম এন্টাৰ কৰাৰ পাছত এইটো আহি গল দেখিছে ইয়াক জাস্ট প্লাস আইকনত আহিব এই তললে অহাৰ পাছত ইয়াত জাস্ট সিলেক্ট কৰিব ওকে ইয়াত জাস্ট এইদৰে সিলেক্ট কৰি এইদৰে তললে টানি লৈ আহিব জাস্ট এৰি দিব ওকে ইয়াক ললো মই ইয়াক লৈ সিলেক্ট কৰি তললে এনেকে এৰি দিলো ইয়াত সম্পূৰ্ণখিনি ডিটেইলছ আহি গল ইমান ইজি হয় সব 30 সেকেন্ডত আমি 30 টা কাম কৰি দিছো 31 টা মানে ক্যালকুলেশন উলিয়াই দিছো 30 সেকেন্ড লগা নাই 10 সেকেন্ড মান লাগিছে জাগে 10 সেকেন্ডত আমি 30 টা ক্যালকুলেশন কৰি উলিয়াই দিছো কিমান ইজি পদ্ধতিত আমি ক্যালকুলেশন কৰিব পাৰো শীটত বা এক্সেলতে হক ইয়াত আছে আমি ডিফাৰেন্স ৰিডিংটো উলিয়াব লাগে এই গুটেই কিটা দেখাই দিছো এটাত মই ইনিশিয়াল ৰিডিং উলিয়াব দেখালো এটাত ফাইনাল ৰিডিং উলিয়াব দেখালো এটা ডিফাৰেন্স ৰিডিং উলিয়ালো সেম হয় ক্যালকুলেশনটো সেম হয় জাস্ট মই দেখাই দিছো কেনেকৈ আমি ক্যালকুলেশন কৰিব পাৰো গুগল শীটত এই ধৰণৰ যদি ভিডিও আৰু টেকনিকে মানে এই ধৰণৰ ট্ৰিক এণ্ড ট্ৰিপছৰ যদি ভিডিও আপোনালোকে চাই ভাল পায় বা জানিব বিচাৰে তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আমি আগলৈ এই ধৰণৰ ভিডিওবিলাক আপলোড কৰি থাকিম যাতে আপোনালোকৰ হেল্প হয় আপোনালোকে এইবিলাক ট্ৰিক আৰু ট্ৰিপছ এপ্লাই কৰি ইনকামো জেনাৰেট কৰিব পাৰিব যদি আপোনাৰ ওচৰত বা আপোনাৰ ওচৰত কোনোবা এনেকা ডাটাবেস ঠিক কৰিব দিয়ে এতিয়া আমি ডিফাৰেন্স ৰিডিং উলিয়াবলৈ কি কৰিব লাগিব একে জাস্ট ইকুৱেল কৰিম ইকুৱেল কৰাৰ পাছত যেটো ফাইনাল ৰিডিং আছে ফাইনাল ৰিডিংৰ পৰা আমি যেটো ইনিশিয়াল ৰিডিংটো আমি মাইনাস কৰি জাস্ট এন্টাৰ কৰি দিম এন্টাৰ কৰাৰ পাছত ইয়াত গলো ৰটো সিলেক্ট কৰি জাস্ট ইয়াত প্লাস আইকনলৈ আহিলো প্লাস আইকনৰ পাছত এইদৰে টানি দিলো এইদৰে দেখিছে ইজি পদ্ধতিত আমি কি ধুনিয়াকে আমাৰ যেটো ক্যালকুলেশন হয় ইমান সহজতে আমি উলিয়াব পাৰো ধন্যবাদ বন্ধু বান্ধৱীসকল ভিডিওটো ভাল লাগিলে লাইক কৰিব আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু আপোনাৰ বন্ধুজনলৈ শেয়াৰ কৰি দিব যাতে এই ট্ৰিকটো তেওঁ গম পায় আৰু এই ট্ৰিকটো এপ্লাই কৰি তেওঁ ইন ফিউচাৰ কিবা এটা ইনকাম কৰিব পাৰিব পাৰে তো হেতু কাৰণে তেওঁকো শেয়াৰ কৰি দিব ধন্যবাদ